হেল্ল বন্ধুসকল, মোৰ নাম ৰেকিয়া ফ্ৰিডি। মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আপোনালোকৰ বাবে এটা বহুত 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 ভাল খবৰ। অসম পুলিচৰ ফালৰ পৰা পুনৰ নতুন পদ মুকলি হৈছে। মই আপোনালোকক পুনৰ দেখাবলৈ চেষ্টা কৰিম যে এইটো অসম পুলিচৰ ABUBSI বা জেল ৱাৰ্ডেনাৰ পোষ্ট নহয়, এইটো পুনৰ এটা নতুন পোষ্ট আহিছে যিটোৰ বাবে আপোনালোকক পুনৰ এপ্লাই কৰিব দিছে। আপোনালোকে হয়তো বহুতে কেন্দ্ৰে ক'ব পাৰে এইটো ফেক নিউজ, তো মই আপোনালোকক লাইভ দেখাম। যিবোৰে মোৰ ভিডিঅ' চাই থাকে তেওঁলোকে জানে মই কেতিয়াও ফেক ভিডিঅ' নিদিওঁ। এইটো অসম পুলিচৰ অফিচিয়েল ৱেবছাইটত আপোনালোকে চাই লওক। অসম পুলিচৰ অফিচিয়েল ইয়াত নটিফিকেশ্যন এখন আহিছে, ইয়াত কিছুমান পোষ্ট আহিছে যিবোৰ বিষয়ে মই ধুনীয়াকৈ আপোনালোকক বুজাই ক'বলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাব, মই সকলোখিনি A to Z ভালকৈ বুজাই দিম, ঠিক আছে। যদিহে আপোনালোকে এতিয়ালৈকে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই, এতিয়াই ছাবস্ক্রাইব কৰি লওক। এনেধৰণে ভিডিঅ' সদায় আপোনালোকে পাবলৈ তাৰ নটিফিকেশ্যন এতিয়াই আপোনালোকে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি লওক। মই আপোনাৰ যিখন নতুনকৈ নটিছ আহিছে সেইখন প্ৰথমতে ডাউনলোড কৰি লওঁ। ডাউনলোড কৰি আপোনালোকক লাইভ দেখাই দিম যে এই নটিছখনত কি কি আহিছে, কি কি পোষ্ট আহিছে, মই সকলোখিনি বুজাই ক'বলৈ চেষ্টা কৰিম। ইয়াত আপোনালোকে প্ৰথমে চাই লওক, ইয়াত লিখা আছে অফিচ অফ দ্য চেয়াৰমেন ষ্টেট লেভেল পুলিচ বোৰ্ড আছাম ৰেহাবাৰী গুৱাহাটীৰ পৰা এখন আহিছে, যিখন আহিছে 18/2/2020 তাৰিখে, মানে এইখন আজিয়ে মুকলি হৈছে, ঠিক আছে। এখন আজি 18 তাৰিখ, চৰি, এখন কালি মুকলি হৈছে, আজি 19 তাৰিখ হৈ গৈছে বোলা। চ' এই ইয়াত যিবোৰ পোষ্ট আছে ইয়াত আপোনালোকে ভালকৈ চাই লওক। ইয়াত আছে কমিউনিকেশ্যনৰ পোষ্ট আছে, যাক ধৰক APRO বুলি কোৱা হয়, যোৱা বছৰ ওলাইছিল APRO, APRO বুলি কোৱা হয়, যাক কমিউনিকেশ্যনৰ কিছু পোষ্ট ওলাইছে, মেছেঞ্জাৰ কিছু পোষ্ট ওলাইছে, কাৰ্পেণ্টাৰ কিছু পোষ্ট ওলাইছে, তাৰপিছত UB in APRO পোষ্ট ওলাইছে, ছাব অফিচাৰ কিছু পোষ্ট ওলাইছে, ফায়াৰমেনৰ কিছু পোষ্ট ওলাইছে, ইমাৰ্জেঞ্চি ৰেস্কিউ কিছু পোষ্ট ওলাইছে, তাৰপিছত আছে ফায়াৰ ইমাৰ্জেঞ্চি ছাৰ্ভিচৰ কিছু পোষ্ট মুকলি হৈছে। এই পোষ্টৰ বাবে মই সকলোখিনি বুজাই ক'ম। অলপ ধৈৰ্য ধৰি ভিডিঅ'টো ভালকৈ চাওক, সকলোখিনি বুজি পাই যাব, ঠিক আছে। নহ'লে আপুনি কমেণ্ট কৰিলে মই ৰিপ্লাই নকৰিম, কাৰণ ভিডিঅ'টো ভালকৈ নাচালে, ঠিক আছে। তো এই পোষ্টৰ বাবে যিটো এপ্লাই কৰা আপোনাৰ সময় দিয়া হৈছে, এই পোষ্টৰ বাবে আপোনালোকৰ 25/2/2020 চনৰ ফেব্ৰুৱাৰী মাহৰ 25 তাৰিখৰ পৰা এপ্লাই কৰা আপোনাৰ ডেট দিয়া হৈছে, যিটো আপোনাৰ লাষ্ট ডেট হয় 2020 চনৰ মাৰ্চ মাহৰ 15 তাৰিখে, মানে মাৰ্চৰ 15 তাৰিখলৈকে আপোনাৰ লাষ্ট ডেট দিয়া হৈছে, ঠিক আছে। আৰু ইয়াত যিবোৰ পোষ্ট আছে এই পোষ্টৰ বাবে আপোনালোকে এপ্লিকেশ্যন ফিজ দিব নালাগে, আপোনালোকক কোনো ধৰণৰ ফিজ দিব নালাগে। আপুনি ST OBC জেনেৰেল, আপুনি যি কেণ্ডিডেটেই নহওক কিয় আপোনাৰ এপ্লিকেশ্যন ফিজ দিব দৰকাৰ নাইকিয়া, ঠিক আছে। তাৰপিছতে ইয়াত আপোনালোকৰ যিবোৰ পোষ্ট আছে সেই পোষ্টবোৰ চাই লওক, লগতে আপোনাৰ কোৱালিফিকেশ্যন কিমান লাগে চাই লওক, পোষ্ট কিমান আছে চব আপোনালোকে ভালকৈ চাই যাব। তো প্ৰথমে কৈছোঁ যিটো কমিউনিকেশ্যনৰ পোষ্ট আহিছে, কনষ্টেবল পুলিচ কমিউনিকেশ্যন গ্ৰেড পে আপোনাৰ হ'ব, যিটো দৰমহা আপোনাৰ গ্ৰেড পে হ'ব 6,200 টকা আপোনাৰ গ্ৰেড পে হ'ব। ইয়াত আপোনালোকে টোটেল পোষ্ট পাব 802টা, টোটেল পোষ্ট পাব 802টা আপোনাৰ টোটেল পোষ্ট আছে, য'ত আনৰিজাৰ্ভ কেণ্ডিডেট মানে যিবোৰ জেনেৰেল কেণ্ডিডেট তেওঁলোকৰ বাবে 314টা পোষ্ট আছে, STP বাবে মানে প্লেইনত থকা ST ৰ বাবে 121টা আছে, হিলছত থকা ST ৰ বাবে আছে 105টা, SC ৰ বাবে আছে 48টা, মানে 48টা, OBC বা MOBC বাবে আছে 214টা টোটেল পোষ্ট আছে, মানে টোটেল পোষ্ট আছে 802টা পোষ্ট আছে আপোনাৰ কমিউনিকেশ্যন বিভাগত, ঠিক আছে। ইয়াতে কোৱা হৈছে যে যিবোৰ ফিমেল কেণ্ডিডেট, মানে ফিমেল কেণ্ডিডেটৰ বাবে 30% পোষ্ট ৰিজাৰ্ভেশ্যন থাকিব কমিউনিকেশ্যনৰ, ঠিক আছে। মানে APRO কিছু পোষ্ট মানে ৰিজাৰ্ভেশ্যন থাকিব ফিমেল কেণ্ডিডেটৰ বাবে, 30% পোষ্ট ৰিজাৰ্ভেশ্যন থাকিব। আৰু যিখন EWS চাৰ্টিফিকেট মানে ইকনমিকেলি ৱৰ্কাৰ ছেকশ্যন যিখন চাৰ্টিফিকেট, তেওঁলোকৰ বাবে 10% পোষ্ট ৰিজাৰ্ভেশ্যন থাকিব কমিউনিকেশ্যনৰ, ঠিক আছে। আৰু যদি আপুনি কমিউনিকেশ্যনত যাব বিচাৰে তাত যিটো শিক্ষাগত অৰ্হতা লাগিব, মানে এডুকেশ্যন কোৱালিফিকেশ্যন আপোনাৰ লাগিব 10+2 হ'ব লাগিব, আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব, আপুনি ছায়েন্সত পঢ়া হ'ব লাগিব, মানে আপোনাৰ ফিজিক্স কেমেষ্ট্ৰি মেথমেটিক্স আপোনাৰ ছাবজেক্ট থাকিব লাগিব, ঠিক আছে। তাৰপিছতে আহি গৈছে আপোনাৰ ইয়াত আপোনালোকৰ আছে যি আপোনাৰ ইয়াত আপোনাৰ UB APRO আছে, UB APRO যিটো আছে তাত আপোনালোকৰ টোটেল যিটো গ্ৰেড পে হ'ব, গ্ৰেড পে হ'ব 5,600 আপোনাৰ গ্ৰেড পে হ'ব। আৰু UB যিটো APRO হয় তাত আপোনাৰ টোটেল 3টা পোষ্ট আপোনালোকে পাব, যাত আপোনাৰ STPৰ বাবে আছে 1টা পোষ্ট ৰিজাৰ্ভেশ্যন, STHৰ বাবে আছে 1টা পোষ্ট ৰিজাৰ্ভেশ্যন, আৰু SCৰ বাবে আছে 1টা পোষ্ট ৰিজাৰ্ভেশ্যন, টোটেল 3টা পোষ্ট আছে। ইয়াত জেনেৰেল কেণ্ডিডেটৰ পোষ্ট নাইকিয়া, ঠিক আছে। আৰু এই পোষ্টৰ বাবে আপুনি আবেদন কৰিবলৈ আপোনাৰ হায়াৰ ছেকেণ্ডেৰী আপুনি পাছ হ'ব লাগিব, ঠিক আছে, তেতিয়া আপুনি এই পোষ্টৰ বাবে এপ্লাই কৰিব লাগিব। ইয়াত কোনো এক্সপিৰিয়েঞ্চৰ বিচৰা নাই, ঠিক আছে, হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে আপুনি এপ্লাই কৰিব পাৰিব।
কিন্তু যি কা কা পোষ্ট আছে আপোনালোকে এবাৰ চাই ল'ব। তাৰপিছতে আছে মেছেঞ্জাৰ, যিটো মেছেঞ্জাৰ পোষ্ট আছে কনষ্টেবল মেছেঞ্জাৰ পোষ্ট আছে, ইয়াৰ আপোনাৰ গ্ৰেড পে' হ'ব 5,000 টকা পাৰ মান্থ আপোনাৰ গ্ৰেড পে' হ'ব, চৰি গ্ৰেড পে' হ'ব। আৰু ইয়াৰ টোটেল পোষ্টৰ সংখ্যা আছে 7টা, টোটেল পোষ্টৰ সংখ্যা আছে। এছ টি পিৰ বাবে আপোনাৰ 3টা পোষ্ট ৰিজাৰ্ভেশ্যন আছে, এছ টি এইচৰ বাবে 1টা পোষ্ট ৰিজাৰ্ভেশ্যন আছে, ও বি চি বা এম অ' বি চিৰ বাবে 3টা পোষ্ট ৰিজাৰ্ভেশ্যন আছে, টোটেল আপুনি 7টা পোষ্ট ৰিজাৰ্ভেশ্যন পাব। আৰু এই পোষ্টৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন আপোনাৰ এইচ এছ এল চি আপুনি পাছ কৰা হ'ব লাগিব, লগতে যিকোনো ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা এইচ এছ এল চি পাছ কৰা হ'ব লাগিব। আৰু আপোনাৰ লগতে আপোনাৰ ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব, এল এম ভি বা এম এম ভি আপোনাৰ ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব, তেতিয়াহে এই পোষ্টৰ বাবে আপুনি আবেদন কৰিব পাৰিব। তাৰপিছত আপোনাৰ কনষ্টেবল যিটো কাৰ্পেণ্টাৰ হয়, কাৰ্পেণ্টাৰৰ বাবে আপোনাৰ গ্ৰেড পে' যিটো হয় 5,000 টকা আপোনাৰ গ্ৰেড পে' হ'ব। আৰু ইয়াত আপোনালোকে এটাই পোষ্ট পাব যিটো এছ টি পি প্লেইনত থকা এছ টি এপ্লাই কৰিব পাৰিব। ইয়াত যিটো এডুকেশ্যন কোৱালিফিকেশ্যন লাগে আপুনি এইচ এছ এল চি পাছ কৰা হ'ব লাগিব, আৰু আপুনি কাৰ্পেণ্টাৰত আই টি আই কৰা হ'ব লাগিব, আপোনাৰ মানে ট্ৰেড চাৰ্টিফিকেট থাকিব লাগিব, আই টি আই কাৰ্পেণ্টাৰ বিভাগত আপোনাৰ চাৰ্টিফিকেট থকা হ'ব লাগিব, তেতিয়া আপুনি এই পোষ্টৰ বাবে এপ্লাই কৰিব পাৰিব, ঠিক আছে। তাৰপিছত ইয়াত আছে ফায়াৰ ইমাৰ্জেঞ্চি যিটো ছাৰ্ভিচ আছে, তাত আপোনালোকৰ যিটো ছাব অফিচাৰ হয় তাত গ্ৰেড পে' আপোনাৰ 6,200 টকা গ্ৰেড পে' হ'ব। টোটেল পোষ্ট 3টা আছে, এই পোষ্টটো আনৰিজাৰ্ভ হয়, আপুনি এছ টি অ' বি চি জেনেৰেল চবেই এপ্লাই কৰিব পাৰিব। কিন্তু এই পোষ্টৰ বাবে আপোনাৰ 10+2 লাগিব, হায়াৰ ছেকেণ্ডেৰী আপুনি পাছ কৰা হ'ব লাগিব, উইথ আপুনি ছায়েন্সৰ ষ্টুডেণ্ট হ'ব লাগিব, মানে ফিজিক্স কেমেষ্ট্ৰি মেথমেটিক্স আপোনাৰ ছাবজেক্ট থকা হ'ব লাগিব, ঠিক আছে। আৰু যদি আপুনি ফায়াৰমেনত আপুনি এপ্লাই কৰিব বিচাৰে, তাৰ বাবে আপোনাৰ যিটো গ্ৰেড পে' হ'ব 5,000 টকা গ্ৰেড পে' হ'ব। ইয়াত আপোনাৰ পোষ্ট টোটেল 4,410টা টোটেল পোষ্ট আছে, ইয়াত আনৰিজাৰ্ভৰ বাবে মানে জেনেৰেল কেণ্ডিডেটৰ বাবে 182টা পোষ্ট আছে, এছ চি কেণ্ডিডেটৰ বাবে 37টা পোষ্ট আছে, এছ টি পি প্লেনত থকা এছ টিৰ বাবে আছে 36টা পোষ্ট, এছ চি এইচৰ বাবে আছে 30টা পোষ্ট, অ' বি চি বা এম অ' বি চিৰ বাবে 125টা পোষ্ট আছে, টোটেল 410টা আপোনাৰ পোষ্ট দিয়া আছে, ঠিক আছে। তাৰপিছত ইয়াত আপোনালোকৰ যিটো ফায়াৰমেনৰ পোষ্ট আছে, তাত আপোনালোকৰ যি ই ডব্লিউ এছ কেণ্ডিডেটৰ বাবে কিছু পোষ্ট ৰিজাৰ্ভেশ্যন আছে, 10% পোষ্ট ৰিজাৰ্ভেশ্যন হ'ব ই ডব্লিউ এছ কেণ্ডিডেটৰ বাবে। তাৰপিছত যদি আপুনি ইমাৰ্জেঞ্চি ৰেস্কিউ টীমত যাব বিচাৰে, তাত আপোনালোকৰ যিটো গেট পে' হ'ব আপোনাৰ 5,000 টকা হ'ব, 57 আপোনাৰ টোটেল পোষ্টৰ সংখ্যা হৈছে, মানে জেনেৰেল কেণ্ডিডেটৰ বাবে 14টা পোষ্ট আছে, এছ চিৰ বাবে 10টা আছে, এছ টি পিৰ বাবে 8টা আছে, এছ টি এইচৰ বাবে 10টা আছে, অ' বি চি বা এম অ' বি চিৰ বাবে 15টা আছে, টোটেল 57টা আপুনি পোষ্ট পাব। তাত ই ডব্লিউ এছ কেণ্ডিডেটৰ ফেচিলিটি পাব, 10% পোষ্ট ৰিজাৰ্ভেশ্যন হ'ব চাৰ্টিফিকেট যদি আপুনি ছাবমিট কৰে। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন যদি আপুনি ফায়াৰমেন বা ইমাৰ্জেঞ্চি ৰেস্কিউৰ বাবে আপুনি যাব বিচাৰে, তাৰ আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন 10+2 লাগিব, মানে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব আপুনি ছায়েন্সৰ ষ্ট্ৰীমৰ পৰা, তেতিয়া সেই পোষ্টৰ বাবে আপুনি এপ্লাই কৰিব পাৰিব। ইয়াত আপোনালোকৰ টোটেল যি পোষ্ট আছে 7টা পোষ্ট আছে, ইয়াত আপোনাৰ 7টা মানে আপোনাৰ 7টা বিভাগত আপোনাৰ পোষ্ট মুকলি হৈছে, কমিউনিকেশ্যনে হওক বা মেছেঞ্জাৰে হওক বা কাৰ্পেণ্টাৰে হওক বা ইউ বি যি অফিচাৰ হয় তেওঁলোকে হওক বা ছাব অফিচাৰ হওক, ফায়াৰমেন হওক বা ইমাৰ্জেঞ্চি ৰেস্কিউ হওক, টোটেল আপোনাৰ 7টা বিভাগত পোষ্ট মুকলি হৈছে। আৰু টোটেল যিটো পোষ্টৰ সংখ্যা হৈছে 1,269টা টোটেল পোষ্টৰ সংখ্যা আছে, তাৰ কোনটো বিভাগত কিমানটা পোষ্ট আছে অলৰেডি মই আপোনালোকক কৈ দিছোঁ। এতিয়া কোনখন ডিষ্ট্ৰিক্টত কিমানটা পোষ্ট পৰিছে, কি বিভাগত, মই আপোনালোকক সেইটো লগে লগে কৈ দিবলৈ চেষ্টা কৰিম। ইয়াত আপোনালোকৰ দেখি আছে বাক্সা ডিষ্ট্ৰিক্টত 25টা আছে এ পি আৰ, তাৰপিছত ফায়াৰমেন ইমাৰ্জেঞ্চি ৰেস্কিউত আছে 15টা, টোটেল 40টা পোষ্ট আছে। তাৰপিছতে আপোনাৰ বৰপেটাত 44টা আছে এ পি আৰ, 26টা আছে ফায়াৰ ইমাৰ্জেঞ্চি, টোটেল 70টা আছে। বিশ্বনাথত 21টা আছে এ পি আৰ, 12টা আছে ফায়াৰ ইমাৰ্জেঞ্চিত আছে, 33টা টোটেল পোষ্ট আছে। বঙাইগাঁৱত আছে 19টা এ পি আৰ, তাৰপিছত ফায়াৰ ইমাৰ্জেঞ্চিত আছে 11টা, টোটেল 30টা পোষ্ট পাব। কাছাৰত 45টা এ পি আৰ, বাকীবিলাক আছে 26টা আছে ফায়াৰ ইমাৰ্জেঞ্চিবোৰত 71টা টোটেল পোষ্টৰ সংখ্যা। চৰাইদেউত আছে 12টা এ পি আৰ আৰু ফায়াৰমেনত 7টা। এনেধৰণে আপোনালোকে সকলোবোৰ মই কৈ নিদিওঁ, এইখন লিষ্ট আপোনালোকে চাই লওক, মই লিষ্টখনত দি দিম, কাৰণ গোটেইবোৰ মই কৈ থাকিলে বহুতো সময় নষ্ট হ'ব, আৰু কাৰণ আপোনালোকে নিজে চাই ল'ব পাৰিব এই পোষ্টটো কিমান কিমান আছে। মই এইটো লিষ্টটো আপোনালোকক দি দিম ভিডিঅ'ৰ তলৰ ডেছক্ৰিপশ্যনত, তাৰপৰা আপোনালোকে নিজে চাই ল'ব পাৰিব, ঠিক আছে। আৰু এই পোষ্টৰ বাবে আবেদন কৰিবলৈ আপোনালোকৰ যিটো নেশ্যনেলিটি হ'ব লাগিব, ইয়াত লিখা আছে কেণ্ডিডেট মষ্ট বি ইণ্ডিয়ান চিটিজেনছ হ'ব লাগিব, তাৰোপৰি আপুনি অসমৰ ৰেচিডেঞ্চিয়েল হ'ব লাগিব, তেতিয়াহে এই পোষ্টৰ বাবে আপুনি এপ্লাই কৰিব পাৰিব। আৰু যিটো বয়সৰ সময়সীমা ধৰা হৈছে, আপুনি যদি ছাব অফিচাৰ বাবে যাব বিচাৰে তেনেহ'লে আৰু 20 বছৰৰ পৰা 24 বছৰৰ ভিতৰত আপোনাৰ বয়সৰ সময়সীমা ধৰা হৈছে। যদিহে আপুনি এ পি আৰ, ফায়াৰমেন, ইমাৰ্জেঞ্চি ৰেস্কিউ টীমত যাব বিচাৰে, তাত 18 বছৰৰ পৰা 25 বছৰৰ ভিতৰত আপোনাৰ বয়সৰ সময়সীমা ধৰা হৈছে। তাত আপোনালোকৰ এনেধৰণে ধৰা হৈছে, তাত আপোনালোকৰ ৰিলেক্সেশ্যনো পাব, ধৰক আপুনি যদি এছ টি বা এছ চি
এছ চি এছ টি কেণ্ডিডেট হয় তেনেহ'লে 5 বছৰ আপোনাৰ ৰিলেক্সেশ্যন পাব, যদি অ' বি চি কেণ্ডিডেট হয় তেনেহ'লে 3 বছৰ আপুনি ৰিলেক্সেশ্যন পাই যাব, ঠিক আছে। যদি হোম গাৰ্ড হয়, যদি এক্সপিৰিয়েঞ্চ আছে, যদি হোম গাৰ্ড হয় তেওঁলোকৰ বাবে কিছু পোষ্ট ৰিজাৰ্ভেশ্যন আছে, ইয়াত আপোনালোকে লিখা আছে 3 বছৰ আপোনালোকে তেওঁলোকে ৰিজাৰ্ভেশ্যন পাব। তাৰপিছত ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টৰ কথা ক'বলৈ গ'লে, যদি হাইটৰ কথা কওঁ আমি, হাইটত যিটো মেল কেণ্ডিডেট তেওঁলোকৰ বাবে মানে 162.56 চেণ্টিমিটাৰ আপোনাৰ হাইট হ'ব লাগিব, আৰু ফিমেল যদি হয় 154.94 চেণ্টিমিটাৰ আপোনাৰ হাইট হ'ব লাগিব। যদি আপুনি এছ টি কেণ্ডিডেট হয়, আপুনি যদি এইচ বা পি পা হয়, এছ টি এইচ বা এছ টি পি হয়, তেনেহ'লে মানে 160.2 চেণ্টিমিটাৰ হ'ব লাগিব, বা ওৱান ফিমেল হ'লে 152.40 চেণ্টিমিটাৰ আপোনাৰ উচ্চতা হ'ব লাগিব আপোনাৰ হাইট। তাৰপিছত চেষ্টৰ বিষয়ে কথা ক'বলৈ গ'লে, যদি আপুনি জেনেৰেল অ' বি চি এম অ' বি চি বা এছ টি এছ টি কেণ্ডিডেট হয় বা এছ টি পি কেণ্ডিডেট হয়, তেনেহ'লে আপোনাৰ 80 চেণ্টিমিটাৰ নৰ্মেল হ'ব লাগিব, 5 ইঞ্চি আপুনি ফুলাব লাগিব, ঠিক আছে। যদি এছ টি এইচ হয় যদি এছ টি এইচ হয় তেনেহ'লে 78 চেণ্টিমিটাৰ নৰ্মেল, 5 ইঞ্চি আপুনি ফুলাব লাগিব। তাৰপিছত মেডিকেল টেষ্টৰ আপোনাৰ ইয়াত আপোনালোকে সকলোখিনি কোৱা হৈছে, মই যিবোৰ ইম্পৰ্টেণ্ট সেইবোৰ আপোনালোকক ক'বলৈ চেষ্টা কৰিম। তো বন্ধুসকল, যিবোৰ ইম্পৰ্টেণ্ট টপিক হ'ল মই সকলোবোৰ আপোনালোকক কৈ দিলোঁ, যদিহে আৰু আছে মই সকলোবোৰ ভিডিঅ' নিশ্চয় বনাবলৈ চেষ্টা কৰিম, লাহে লাহে সকলোবোৰ ভিডিঅ' আপলোড কৰিম। যদিহে এতিয়ালৈকে আপোনালোকে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ৰাখিব, আৰু ছাইডতে এটা বেল আইকন আহিব সেইটোতো প্ৰেছ কৰি ৰাখিব। এনেধৰণে ভিডিঅ' সদায় আপোনালোকক আপলোড কৰিম, আৰু মই আশা কৰোঁ এইটো ভিডিঅ' আপোনালোকৰ বাবে এটা যথেষ্ট ভাল ভিডিঅ', আৰু এইটো ভিডিঅ' আপোনালোকে সেইবোৰ ফ্ৰেণ্ডক শ্বেয়াৰ কৰক যিবোৰে এইটো ভিডিঅ' এতিয়ালৈকে গম পোৱা নাই। ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ।